গোডাউন পেকিং ষ্টাফৰ ভেকেঞ্চি আহিছে এক মেডিচিন কোম্পানী যি নালাপাৰা অপজিট হৰহজাই ষ্টেডিয়ামত আছে আৰু ইয়াৰ চেলাৰী বুলি ক'লে 10,000 পাৰ মান্থ দিব গোডাউন পেকিং ষ্টাফৰ বাবে আৰু লগতে ফ্ৰী একমডেশ্যনো তেওঁলোকৰ ফালৰ পৰাই প্ৰভাইড কৰিব যদি এপ্লাই কৰিব বিচাৰিলে এই যেটো অফিচিয়েল ইমেইল আইডি আছে সিবি বিলাক সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত এক ৰিয়েল এষ্টেট ফাৰ্মত অফিচ কোঅৰ্ডিনেটৰ ভেকেঞ্চি আহিছে যি মেল এণ্ড ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব যেটো সেলছ এণ্ড টেলিকলিং ৱৰ্ক কৰিব লাগিব আৰু এই যেটো পোষ্টৰ চেলাৰী 15,000 প্লাস ইনসেন্টিভ পাই যাব এলিজিবল হলে হোৱাটছএপৰ জৰিয়তে সিবি বিলাক সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত বৈশিষ্ট্য চাৰিআলি যি গুৱাহাটীৰ লোকেশনত টিম লিডাৰ ভেকেঞ্চি আহিছে যি পাৰ্সোনেল লোন এণ্ড ওভাৰড্ৰাফটৰ বাবে আৰু এই যেটো পোষ্টৰ কোৱালিফিকেশন গ্ৰেজুৱেট হ'ব লাগিব 2 to 3 ইয়াৰ্স টিম লিডাৰ এক্সপেৰিয়েন্স থাকিব লাগিব লিডাৰশিপ আৰু সেলছৰ স্কিলটো ষ্ট্ৰং থাকিব লাগিব আৰু এই যেটো পোষ্টৰ চেলাৰী এট্ৰেক্টিভ প্লাস ইনসেন্টিভ হ'ব এই যেটো অফিচিয়েল ইমেইল আইডিত সিবি বিলাক সেন্ড কৰি দিব পাৰে বা অফিচিয়েল ফোন নম্বৰ কেটাটো কন্টাক্ট কৰিলো আপোনালোকে বাকি ইনফৰমেশন বিলাক জানিব পাৰিব ইয়াৰ পিছত ব্ৰহ্মপুত্ৰ হেল্থ কেয়াৰ সোসাইটি যি গুৱাহাটীৰ লোকেশনত আউটৰিচ ৱৰ্কাৰ ভেকেঞ্চি আহিছে আৰু এই আউটৰিচৰ বাবে 12 পাস কৰা হলেই হৈ যাব মিনিমাম আৰু লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব আৰু ৰিলেভেন্ট ফিল্ডৰো এক্সপেৰিয়েন্স এটা লাগিব আৰু এই যেটো পোষ্টৰ চেলাৰী বুলি ক'লে 10,500 প্লাস টিএ লাভ কৰিব পাৰিব 31 জুলাই 2026 লাষ্ট ডেট হয় এই ফোন নম্বৰটো কন্টাক্ট কৰিব পাৰে বা এই যেটো অফিচিয়েল ইমেইল আইডি আছে সিবি বিলাক সেন্ড কৰি দিওক ইয়াৰ পিছত ডিজিটেল মাৰ্কেটিং বা ৱেবসাইট ডেভেলপাৰ ভেকেঞ্চি আহিছে ইয়াৰ বাবে আপোনালোকৰ স্কিল থাকিব লাগিব ডিজিটেল মাৰ্কেটিং বা ৱেবসাইট ডেভেলপাৰৰ ৰিলেটেড এই যেটো অফিচিয়েল ফোন নম্বৰ আছে সিবি বিলাক অতি সহজে আপোনালোকে সেন্ড কৰি দিব পাৰে এলিজিবল ক্যান্ডিডেটস সকলে ইয়াৰ পিছত গুৱাহাটীৰ লোকেশনতে মেল এণ্ড ফিমেল বোথ ক্যান্ডিডেটছে এপ্লাই কৰিব পাৰিব ফাইনান্সিয়েল ইনষ্টিটিউচনত হায়াৰিং কৰিছে যি কোৱালিফিকেশন বুলি ক'লে গ্ৰেজুৱেট লাগিব আপ টু 35 ইয়াৰ্ছৰ লৈকে এলিজিবল হয় 2 to 3 ইয়াৰ্ছ এক্সপেৰিয়েন্স থাকিব লাগিব ফাইনান্সিয়েল ইণ্ডাষ্ট্ৰীত তেতে ইয়াত প্ৰেফাৰেন্স পাই যাব আৰু এই যেটো পোষ্টৰ চেলাৰী বুলি ক'লে নেগোচিয়েবল হয় যেহেতু এই পোষ্টৰ 26 জুলাইত ৰিলিজ হৈছিল গতিকে তাৰ পৰা 10 দিন লৈকে এপ্লাই কৰি থাকিব পাৰিব এই অফিচিয়েল ইমেইল আইডিত সিবি বিলাক সেন্ড কৰি দিওক হোৱাটছএপতো সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত নিয়াৰ খ্ৰিছ জ্যোতি স্কুল দিহিং ৰোড নগাঁৱত ভেকেঞ্চি আহিছে মেট্ৰো হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত ৰিসেপশনিষ্ট আৰু ফ্লোৰ মেনেজাৰ ৰিসেপশনিষ্ট হবে যি মিনিমাম কোৱালিফিকেশন 12 পাস কৰিলে হৈ যায় আৰু ফ্লোৰ মেনেজাৰ বাবে তেনেধৰণৰ কোৱালিফিকেশন লাগিব আৰু তাৰ লগতে আপোনালোকে ইয়াত যেটো এক্সপেৰিয়েন্স তেওঁলোকে বিচাৰিছে কোৱালিফিকেশনৰ কথা মেনশন কৰা নাই আৰু এই পোষ্টৰ এপ্লাই কৰিব বিচাৰিলে অফিচিয়েল ইমেইল আইডিত সিবি বিলাক অতি সহজে আপোনালোকে সেন্ড কৰি দিব পাৰে ইয়াৰ পিছত ইন্টাৰনেশ্যনেল স্কুল যি গুৱাহাটীৰ লোকেশনত আছে তাতে পিজিটি কেমিষ্ট্ৰি টিচাৰ ভেকেঞ্চি আহিছে যাৰ বাবে পোষ্ট গ্ৰেজুৱেট লাগিব কেমিষ্ট্ৰিত বিএড থাকিলে ইয়াত প্ৰেফাৰেন্স পাই যাব ইংলিছ কমিউনিকেশ্যন স্কিলটো ভাল হ'ব লাগিব আৰু টিচিং এক্সপেৰিয়েন্স থাকিব লাগিব এই পোষ্টটো 7 দিনৰ ভিতৰত আপোনালোকে এই অফিচিয়েল ইমেইল আইডিটোত সেন্ড কৰি দিব পাৰিব সিবি বিলাক